আপনারা দেখছেন বাস্তব উপস্থাপন আমি রাজীব মাদক বিরোধী অভিযানে মণিপুরের দুই মাদক পাচারকারী আটক উদ্ধার কোটি টাকা মূল্যের হেরোইন অবৈধ মাদক চোরাচালানের বিরুদ্ধে পুলিশের অভিযান অব্যাহত রয়েছে এর ফলস্বরূপে একটি বড় সাফল্য এসেছে আজ আজ বিকেলে দলাই থানা এলাকার সদাগ্রাম সপ্তাগ্রাম সীমান্তে এক অভিযানে পুলিশ বিপুল পরিমাণের হেরোইন সহ মণিপুর রাজ্যের দুই মাদক পাচারকারীকে আটক করেছে আটককৃতরা হলেন মাইকেল ও মারিনা যাদের সঙ্গে মারিনার দুই বছর বয়সী একটি শিশু হয়েছিল গোপন সূত্রের তথ্যের ভিত্তিতে ধলাই থানার অফিসার ইনচার্জ কুলেন্দ্র হজুরের নেতৃত্বে তিনশো নম্বর শিলচর আইজল জাতীয় সড়কের পানিসাগর সেতুর কাছে একটি নীল রঙের ব্রেজা গাড়ি গতিরোধ করে পুলিশ গাড়িতে তল্লাশি চালিয়ে নিরানব্বইটি সাবানের কৌটায় এক দশমিক দুই দুই কেজির বেশি সন্দেহজনক হেরোইন উদ্ধার করা হয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ইতিমধ্যে টুইট করে জানিয়েছেন এই মাদক দ্রব্যের বাজার মূল্য ছয় দশমিক দুই দুই কোটি টাকা পুলিশের কাছে গোপন তথ্য ছিল যে মণিপুর রাজ্যের চুড়াচানপুর থেকে মিজোরাম হয়ে মাদক দ্রব্য অসমে প্রবেশ করছে সেই তথ্যের ভিত্তিতে এই অভিযান চালানো হয় মাদক দ্রব্য সাবানের কৌটাগুলো খালির বিভিন্ন গোপন স্থানে অত্যন্ত সুকৌশলে লুকিয়ে রাখা ছিল এই মাদকদ্রব্য উদ্ধারের খবরে শিলচর থেকে ছুটে আসেন সিনিয়র পুলিশ সুপারিনটেন্ডেন্ট নুমাল মাহাত্তা এবং অতিরিক্ত পুলিশ সুপার

তেওঁৰ লক্ষ্য সেই লক্ষ্য সাৰোগত কৰি আমি অসৰহভাৱে অবৈধ নিচাযুক্ত সামগ্ৰীৰ বিৰুদ্ধে আমি অভিযান চলাই আছোঁ আৰু এই অভিযানৰ এক অংশস্বৰূপে আজি আবেলি এটা এটা বিশেষ অভিযান আমি চলাইছিলোঁ আৰু এই অভিযানটো আমাৰ ধলাই থানা অন্তৰ্গত সপ্তগ্ৰাম অঞ্চলত সেই অভিযান চলিছিলে আৰু সেই অভিযান কালত আমি এখন গাড়ী এখন ভেহিকেল এই গাড়ীখন মিজোৰাম ছাইডৰ পৰা আহি আছিলে আৰু সেই গাড়ীখনক আমি ইণ্টাৰচেপ্ট কৰিবলৈ সক্ষম হ'লোঁ গাড়ীখনৰ নাম্বাৰ হ'ল এম এন জিৰ' ওৱান এ এছ ওৱান ফাইভ নাইন ওৱান এই গাড়ীখন যেতিয়া আমি ইণ্টাৰচেপ্ট কৰোঁ আৰু গাড়ীখন ইণ্টাৰচেপ্ট কৰাৰ পাছত দুজন ব্যক্তি গাড়ীখনত থকা দুজন আৰোহী এজন হ'ল মাইকেল লেৰাম মাউথ তেওঁৰ ঘৰ হ'ল শইকৱ চূড়াচানপুৰ মণিপুৰ আৰু দ্বিতীয়গৰাকী এগৰাকী মহিলা আছিলে তাইৰ নাম মেৰিনা নেইটিনফাল তাইৰ হ'ল ৱাইফ অফ মাইকেল লেৰা মাউণ্ট চূৰাচান্দপুৰ মণিপুৰ তেওঁলোকে এই দুই দুইজন ব্যক্তিৰ গাড়ীখনত মজদুত আছিলে আৰু যেতিয়া আমি গাড়ীখনত খান তালাচী চলাওঁ তেতিয়া গাড়ীখনৰ পৰা আমি নিৰান্নব্বৈটা চাবোনৰ বাকচত সন্দেহযুক্তভাৱে হিৰইন থকা বাকচ আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু এই যিখিনি নাইণ্টি নাইনটা বা নিৰান্নব্বৈটা চবকেছত আমি নিচাযুক্ত সামগ্ৰী লাভ কৰিলোঁ সেইখিনি স্থলীতে আমি ড্ৰাগ ডিটেকশ্যন কিটৰ জৰিয়তে আমি পৰীক্ষণ কৰোঁ আৰু পৰীক্ষণ কালত আমি ইতিবাচক ৰিপ্লাই পোৱাৰ পাছত আমি গোটেই সামগ্ৰীখিনি তাত থকা ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ মানে উপস্থিতিত আমি গোটেইখিনি সামগ্ৰী জব্দ কৰোঁ আৰু এই যিখিনি সাম সামগ্ৰী আমি জব্দ কৰিলোঁ এইখিনিৰ ওজন হৈছে প্ৰায় এক দশমিক দুই দুই কিলোগ্ৰাম আৰু এই গোটেই সামগ্ৰীখিনিৰ চোৰাং বজাৰত ইয়াৰ যি মূল্য হ'ব সেই মূল্য প্ৰায় ছয় দশমিক দুই দুই কোটিৰো অধিক হ'ব গতিকে গোটেই সামগ্ৰীখিনি আমি জব্দ কৰোঁ জব্দ কৰাৰ লগতে প্ৰাৰম্ভিক পৰ্যায়ত আমি ইয়াৰ তদন্ত আৰম্ভ কৰিছোঁ আৰু তদন্ত আমাৰ বৰ্তমানলৈকে চলি আছে আৰু এই তদন্ত কালত দেখা গৈছে যে দুই তিনিদিনৰ আগতে সেই গাড়ীখন চুবুৰীয়া ৰাজ্যৰ পৰা ৰাওনা হৈছিলে আৰু আমি এই গাড়ীখন ইণ্টাৰচেপ্ট কৰাৰ পিছত এই সামগ্ৰীখিনি আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু ইয়াৰ জৰিয়তে এইটো দেখা গৈছে যে এই যিখিনি সামগ্ৰী আছে এই বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰী আমাৰ জিলাক এটা ট্ৰেঞ্জিট পইণ্ট হিচাপে লৈ বহিঃৰাজ্যলৈ লৈ যোৱাৰ ইয়াৰ পৰিকল্পনা আছিলে গতিকে আমি ইয়াৰ লগত সম্পৰ্কীয় থকা আন আন ব্যক্তি যিসকল আন্তঃৰাজ্যিক হওক বা আন্তঃজিলা হওক তেওঁ চক্ৰ জড়িত হৈ আছে তেওঁলোকৰ বিৰুদ্ধেও আমি কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ